আজি 30 এপ্রিল 2012 চনৰ 30 এপ্রিলৰ কথা আপোনাৰ মনত আছেনে? 2012 চনৰ 30 এপ্রিলত ধুবুৰী জিলাৰ দক্ষিণপাৰ ফকৰীগঞ্জ থানাৰ অন্তৰ্গত মেদৰতাৰী বুৰাবুৰীত এক ভয়ংকৰ নাও দুৰ্ঘটনা হৈছিল। সেই নাও দুৰ্ঘটনাত গোটেই বিশ্ববাসীৰ মানুহৰ ওচৰত গৈছিল এই নাও দুৰ্ঘটনাৰ ঘটনা। সেই ঘটনা আজিও যদি মনত পৰে বুকু কপি উঠে। কিন্তু তেতিয়া অসম চৰকাৰ কংগ্ৰেছ চৰকাৰ আছিল, কংগ্ৰেছ চৰকাৰ বাঘা বাঘা নেতা আহিছিল তেতিয়া এই বুৰাবুৰীৰ স্থানত, তেতিয়া প্ৰতিশ্ৰুতি দিছিল আমি এটা বহুত কিবা কিবি কৰিম। কিন্তু সেই প্ৰতিশ্ৰুতি ভুৱা হয়, ভুৱা হিচাপে পৰিণত হল। এই প্ৰতিশ্ৰুতি কেতিয়াবা হবনে? ইয়াতে শহীদ বেদী বা বিভিন্ন ধৰণৰ ৰাস্তা ঘাটৰ কাম, উন্নয়নৰ কাম, এক দুখৰ বিষয় যোৱা আজি 2012 চনৰ 30 এপ্ৰিল তাৰিখে ইয়াত ভয়াৱহ নাও দুৰ্ঘটনা হৈছিল। মোৰ মাক ইয়াত হেৰুৱাইছিলোঁ, ধুবুৰীলৈ গৈছিল বিশেষ কামত। ঘূৰি অহাটো সময়তে যি কাল ধুমুহাই ইয়াত তছনছ কৰি দিছিল আৰু প্ৰায় অৰ্ধশতাধিক লোক মৃত্যুবৰণ কৰিছিল। আৰে কি ক'ম, দুখৰ কথা, যি প্ৰতিশ্ৰুতি দিছিল এইবিলাকতো নাইয়েই দেখিবলৈ পোৱা গৈছে। ইয়াত যি শ্ৰদ্ধাঞ্জলি জনোৱা এই নেতা পালি নেতাসকলে ইয়াত নাই। এতিয়া কিন্তু বহুতে প্ৰতিশ্ৰুতি দিছিল, ৰাজনৈতিক নেতাসকল আহিছিল। আজিৰ দিনত দেখিবলৈ পোৱা গৈছে ইয়াত নিমামা পৰিৱেশ আৰু দেখিবলৈ পোৱা গৈছে একেদৰে। কিন্তু আজি এখন লঞ্চ গ'ল এই পাণজোপা দি, আজিও কিন্তু একেদৰে কেতিয়া সংঘটিত হয় দুৰ্ঘটনা আকৌ ঠিক নাই, ফেৰি যায় কিন্তু ৰবিবাৰৰ দিনা ফেৰি নাযায়। সেইকাৰণে চৰকাৰক অনুৰোধ জনাইছোঁ, আপোনালোকে ইয়াত নজৰ দিয়ক। এইটো স্থান পবিত্ৰ স্থান বুলি আমি গণ্য কৰোঁ। ইয়াত শ্ৰদ্ধাঞ্জলি এটা কানন বনাব লাগে, শহীদ তৰ্পণ বনাব লাগে, শহীদ বেদী বনাব লাগে। আৰু যিবিলাক প্ৰতিশ্ৰুতি দিছিলে সেই সময়ত, এই ৰাস্তা ঘাটৰ পৰা আৰম্ভ কৰি চিকিৎসা, যাতায়ত, ফেৰীঘাট উন্নতিকৰণ, সেই দেখিবলৈ পোৱা গৈছে ফেৰীঘাট নাই। আজি ইয়াত, কালি ইয়াত, এনেকুৱা কৰি এই চলি আছে এই ধুবুৰী যাত্ৰা। ভয়াৱহ যাত্ৰা, এই বহাগ মাহৰ দিনত কেতিয়া আকৌ কাল ধুমুহা হয় ঠিক নাই, আকৌ এনেকুৱা ঘটনা হ'ব পাৰে। কিয়নো দেখিবলৈ পোৱা গৈছে বহুত নাও কিন্তু এতিয়াও চলি আছে, নাওবিলাকো বন্ধ কৰিব লাগে প্ৰশাসনে। মোৰ যিটো আৱেগিক কথা, আৰু দেখিবলৈ গৈছে মাকক হেৰুৱাইছোঁ, শ্ৰদ্ধাঞ্জলি জনাইছোঁ সকলো মৃত্যু ব্যক্তিক। আজিৰ দিনত আমি ইয়াত আহি মোৰ লগৰীয়া কেইজন আহিছে, সকলোকে শ্ৰদ্ধাঞ্জলি জনাইছিলোঁ, আপোনালোককো ধন্যবাদ জনাইছোঁ। আপোনাৰ পৰা কি ক'ব আছিলে? আচলতে ৰাজনৈতিক মুনাফা মানে ল'বৰ কাৰণে ইহঁতে আহিছিল, দেখুৱাইছিল যে আমি এইবিলাক কৰিম, এইবিলাক কৰিম, কিন্তু একোৱে কৰা নাই। ইয়াত এটা শ্বহীদ বেদী আমি প্ৰতি বছৰে ইয়াত আহি দাবী জনাওঁ, কিন্তু কোনো কাণসাৰ নাই। কিয় কাণসাৰ নাই? জিলা প্ৰশাসন, আমি দৃষ্টিগোচৰ কৰিছোঁ, কাণসাৰ দিব লাগে। এইটো এটা পবিত্ৰ স্থান, শ্বহীদ বেদী থাকিলে হয়তো আজি এই অকল যুৱকে আজি মাটিত কেণ্ডেল জ্বলালে, মাটিত ধূপ জ্বলালে। এই শ্বহীদ বেদীটো থাকিলে নিশ্চয় ইয়াত শ্বহীদ বেদীটোত অলপ মাল্য অৰ্পণ কৰিব পাৰিলে হয়, এটা যিকোনো গামোচা এখন বা কিবা এটা দিব পাৰিলে হয়, কিন্তু আজি ইয়াত নাই। মই নিজে আজি আৱেগিক হৈ পৰিছোঁ, মোৰ মাক হেৰুৱাইছিলোঁ, আৰু যিহেতু দেখিবলৈ পোৱা গৈছে মোৰ মাক ইয়াত কিবা এটা সৰু কামৰ বাবে ধুবুৰী লৈ গৈছিল। আৰু অহাৰ সময়ত আমাৰ গাঁৱৰে বহুত কেইজন আছিল, কিন্তু মই দৌৰি আহি যেতিয়া পাইছিলোঁ তেতিয়া মাক স্থানীয় লোকসকলে উঠাইছিল। তেতিয়া এই দৃশ্য দেখিলে আজি চকুলো ওলাই আহে। ধুবুৰী সাংসদ মৰণে বদৰুদ্দিন আজমল আহিছিলে, এইটো মিছা কথা নহয়, মোৰ ঘৰতো গৈছিলে। কিন্তু যিবিলাক প্ৰতিশ্ৰুতি দিছিল ৰক্ষাত মানে অলপ কি হৈছে, ৰাখিব লাগিছিল। আপুনি দুবাৰ, মই সাংসদ মৰণক কৈছোঁ, আপুনি দুবাৰ ইয়াত মেহফিল কৰিছিল, দুবাৰ কৰিছিল, তেনেহ'লে এতিয়াও কৰিব লাগিছিল, সৰু সুৰাকৈ হ'লেও। কিন্তু দুবাৰ কৰিয়ে আপুনি ইয়াৰ দায়িত্ব সামৰিলে, কি কাৰণ, ইয়াত কি ৰহস্য আছে? তেতিয়া হয়তো নিৰ্বাচন আছিল কিজানি, মোৰ মনত নাই হয়তো এই ডেট। দুবাৰ ইয়াত মেহফিল কৰিছিল ডাঙৰকৈ, নিজে আহিছিল, কিন্তু এতিয়া নাই। কিয় নাই? আপুনি এতিয়া সাংসদ হৈ আছে, তেতিয়াও সাংসদ হৈ আছিল ধুবুৰীৰ। মই অনুৰোধ জনাইছোঁ আপুনি ইয়াত অলপ দৃষ্টিগোচৰ দিয়ক। ইয়াত আপুনি দয়ালু মানুহ, আমি জানো সকলো মানুহ সহায় কৰি থাকে, এইটো সহায় কৰি দিয়ক। ইয়াত মেজৰিটি অঞ্চলত আপোনাৰ এটা নাম থাকিব।